কেনে হল পরীক্ষা? ভালো হইছে। ম্যাথস আছিল 100% একদম 100 নহয় 80 প্লাস। ভাই পরীক্ষা কেনে হল? হালাল ম্যাথস কে বঢ়িয়া থাকো। মৰমৰ অসমবাসী গাইজ নমস্কাৰ। দেৱদীম লক্ষ্যণ এটা নতুন ধামাকা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। তো গাইজ থাম্বনেইলখন দেখি গম পাইছে কি হ'ব ভিডিঅ'টো। তো মেট্ৰিক পৰীক্ষা যিটো বস্তু আমি দিবা নাপালোঁ আমাৰ লাইফত ভাগ্যত নহ'ল মেট্ৰিক পৰীক্ষাটো। গম পাই চবেই কৰোণা ধৰি যোৱা বছৰ নহ'ল মেট্ৰিক। তো এইবাৰতো হৈ আছে মেট্ৰিক চবেই জানে আমাৰ প্ৰশ্ন দিয়া হৈ আছে। তো আজি বোলে আছে গণিত। তো ৰ'ব এক মিনিট ৰ'ব ভিতৰত যাম ঘৰৰ ভিতৰত বহুত দিন ঘৰৰ পৰা ভিডিঅ' আৰম্ভ কৰে নাছিলে। আজি এইখন গণিত যিখন ক্লাছ 10ত আছিলে আমাৰ। তো এইখন কম কৰিছিলোঁ ভগৱান কৰি দিবা নাপালোঁ লাষ্টত। মানে কি ক'ম এৰে সমান বেয়া লগা কিবা আছে নেকি দুনীয়াখনত। তো আমিতো দিবা নাপালোঁ ফিল্ডটো লৈ মেট্ৰিক দিয়া কেনেহেন লাগেনো কেনেহেন পৰিৱেশটো তাৰে মেট্ৰিকৰ পৰিৱেশটো হয় না সেইনা আমিতো দেখা নি না জীৱনত। এতিয়া অহা বছৰ হাই ছেকেণ্ডেৰী যাব সেইটো বেলেগ। তো এইফালে সেয়া আজি ঘৰতো কাম চলি আছে। তো বৰমাও হৈছে। তো এতিয়া ঘৰৰ পৰা যাওঁ কেইটা বাজিল আৰু 15 মিনিট আছে মেট্ৰিক মানে সেই হ'ব। আমাৰ চেণ্টাৰটো বেছি দূৰ নহয় হাই ছেকেণ্ডেৰী অলপমান যাম যাই কিনে সুধিম কেনে হ'ল পৰীক্ষা কি লাগছা নকল আনছা না বেছি নকল চকল ডাক্তৰ যদি লগ পাইছোঁ দিয়ক পাইবি যাই পাওঁ মই ইণ্ডোটো চাই লগ পাইছোঁ পাইবি। মই অসমবাসী গাইজ নমস্কাৰ। দেৱপ্ৰতিম অন্য এটা ভিডিঅ'লৈ সকলোকে স্বাগতম জনাইছোঁ। তো গাইজ আহি পাই গ'লোঁ বজালে হাই ছেকেণ্ডেৰী। তো এতিয়া পৰীক্ষা চলি আছে মানুহ মাখা নিবা আহিছে চলি গিলা। তো সিমান বেছি গাড়ী চাড়ী নাই হ'লেও কেনে ইফালে অৰুণিম ভাই তবে কেনে খবৰ পাতি কেনে? খবৰ পাতি ভাল। বাকী ইউটিউব কেনে চলি আছে? ইউটিউব চলি আছে আৰু অলপ চলি আছে। চেনেলটো লিংকটো ডিছক্ৰিপশ্যনত আছে যাওক চাওক ইয়াৰ চেনেলটো। মোৰ লগৰে হয় ফাৰ্ষ্ট ইয়াৰ আমি মেট্ৰিক দিবা নাপালোঁ মই সেইকাৰণে বোলো মেট্ৰিক কেনে হেনো চাইছোঁ এক্সপিৰিয়েঞ্চটো লৈছোঁ একবাৰ কেনে হেনো বোলো হয় দেই কেনে এটা পৰিৱেশ নাই ইফালে গেটতকৈ সোমোৱাটো তেন্তে পুলিচ ৰখি আছে। তো চলিগিলা ওলাই আহক সুধি আছোঁ কেনেহেন লাগে কেনেহেন এক্সপিৰিয়েঞ্চ কেনে হ'ল পৰীক্ষা সেয়ে। বাকী বেছি উঠবা নোৱাৰা কাৰণ যুঁজি পৰিষ্কাৰ বুঢ়া হয় নাৰ্ভাছ চাই থাকক ভিডিঅ'টো একদম ধক। তো গাইজ পাছত মানুহ চাওকে ভিৰ মানুহৰ মানে সেয়ে আৰু মেট্ৰিক কিবা এটা বেলেগ দিয়ে হয় না আৰু নাপালোঁ আমি ইচ্ছা লেখা ইচ্ছা আছিল মেট্ৰিক কিমান পঢ়িছিলে গণিতখন গণিত হওক বেলেগ কেইখন হওক মেট্ৰিকৰ নামত মানে সৰুৰ পৰা এটা ভয় থাকে না চবে কৈ থাকে মেট্ৰিক মেইন মেট্ৰিকটো নাই মেট্ৰিকটো অমুক ঘৰত নাপালে লাষ্টত যাই থৈ বেয়া লাগে কিবা এটা। এতিয়া বেল মাছ চলি এটা ওলাই তালৈ কথা পাতিম মাইকটো দিম লোকে মাইকটো হয় মাইকটাক লগাই দিলোঁ। এতিয়া মই এনেকৈ ধৰিম আৰু কথা পাতিম চাই দিয়ক কৰিবা। পৰীক্ষা কেনে হ'ল? ভালে হৈছে পেপাৰ কেনে বঢ়িয়া। মেথছ আছিল কিমান নম্বৰ কৰছ? গোটেই কৈছোঁ ভাল হইছে। কিমান নম্বৰ কৰছ? 100 কৈছো। 100% মেথছ আছিল। আচ্ছা বাকী দুখন কেনে হৈছে? বাকি ঠিকে আছে। কেনে হ'ল পৰীক্ষা? বয়া নাই ঠিকে আছে। মেথছ আছিল গোটেই কৰছ? 3 মাৰ্কছ হৈছে। 3 মাৰ্কছ ৰৈছি বাকী ঠিকে আছে। যাওঁ দুখন কেনে হৈছে? বয়া নাই ভালে হৈছে। বঢ়িয়া অল দ্য বেষ্ট থাকিল বাকী থ্যাংক ইউ। তুমি মই এটি হবলে সপোনে কাৰে সাজিছে তুমি মই এটি হবলে হৃদয়ে মৰম বাঢ়িছে। হালাল সেই আছিল মেথছ আছিল গোটেই 100 কৰছ একদম। আৰু বাকী যাওঁ দুখন কেনে হৈছে? দুখানো ভালে হৈছে। ঠিকে আছে বাকী যিখন পৰীক্ষা বাকী আছে তাৰ কাৰণে অলপ চাইকেল তোমাক লগি একদম বঢ়িয়া। মৰম পজাত সোমায়া চিনেহি দুবাৰ ঘূৰি দিয়া লাজে। ভাই কেনে হ'ল পৰীক্ষা? একদম তামাম। তো ভাই কেনে হ'ল পৰীক্ষা? পৰীক্ষা ভালে হৈছে। খালি দিছে না একদম? খালি কি হ'ল না মাজত পেজ নহয় গৈছে মানে বহি পাত দিবা নোৱাৰে। মেথছ আছিল 100% একদম। কাৰণ টাইম নাপালোঁ কাৰণ বহি পাত দিবা নোৱাৰা 80 মান নাপাওঁ। তামাম দে অল দ্য বেষ্ট থাকিল বাকীখনৰ কাৰণে দে। তুমি মই এটি হ'ব
বলে হৃদয়ে হৃদয়ে মহৰম বাঢ়িছে। তো গাইজ ইফালে আনন্দৰ মোৰ ভুচিতা তো কেনে হ'ল পৰীক্ষা? ভাল হৈছে। মেথছ আছিল 100% একদম 100 নহয় 80+। বঢ়িয়া। বাকী যাদুখন কেনে হ'ল? সেইকেইখন ভাল হৈছে। আৰু বাকী দে পৰীক্ষাখন মানে কমপ্লিট থাকিল। ফালি দিবা একদম ফালি দিবা। তো গাইজ ওলাই আহিলোঁ পৰীক্ষা চেণ্টাৰৰ পৰা। তো অনুনিম কেনে লাগিল? মজা লাগিল, দিবা নাপালোঁ তথাপিও দিবা নবোলো হ'লেও কিবা এটা ভাল লাগছে না। যেতিয়া মানে চলিগিলা সুধিলোঁ কেনে হ'ল তামা বেছি যাব ভাল লাগছে কিবা এটা। নিজে লেখান বেছি দে। তো গাইজ মই আহি গ'লোঁ ঘৰ। তো সেয়ে আজি গ'লোঁ চেণ্টাৰত, মেট্ৰিক পৰীক্ষা চেণ্টাৰত। তো বহুদিন ভাবি আছোঁ যাম বুলি আপোনালোকৰ এটা ভিডিঅ' দেখাম বুলি, কাৰণ যিহেতু নিজে দিব নাপালোঁ, মোৰ নিজৰো চাব ইচ্ছা আছিল আৰু ভিডিঅ'টো সেইকাৰণে বনালোঁ যাতে পাছত চাব পাৰোঁ। কাৰণ এটা এক্সপিৰিয়েঞ্চ নহ'ল জীৱনত, এইটো এটা বহুত ডাঙৰ এক্সপিৰিয়েঞ্চ সঁচাই কৈছোঁ। মানে চবকে সুধিলোঁ যে কেনে হ'ল, বহুতো ভিডিঅ'টো উঠোনে কাৰণ বহুতে লাজ কৰে আৰু সেয়ে সুধিলোঁ চবৰে ভালো বুলি কৈছে, পেপাৰ সহজা বুলি কৈছে মেথছৰ। বাকী কেনে হৈছে নাজানো, বেছিভাগেতো 100 পাম বুলি কৈছে, কিছুমানে 80+, 90 কি হয় নাজানো। মেথছত 100 পাব সেনে হ'লেও পায়ো, কাৰণ মেথছত নম্বৰ উঠাব ভাল না, গোটেই নম্বৰ পাই মেথছত। তো সেয়ে বাকী ভিডিঅ'টো চাই কেনে পালা কমেণ্ট কৰি ক'ব। আৰু যদি ভিডিঅ'টো আৰু যদি এনেহেন ভিডিঅ' লাগে তেতিয়াহ'লে কমেণ্ট কৰি ক'ব, মই আৰু বানাম, টেনশ্যন নাই। আৰু ইনষ্টাগ্ৰাম ফ'ল' কৰি ল'ব, আইডিটো অহা আহি থাকিব, তেওঁ প্ৰতি বেয়া বুলি আছে আৰু ডিছক্ৰিপশ্যনত লিংক দিয়াও আছে। আৰু এই আৰু কি আৰু ভিডিঅ'টো শেষ কৰি বেছি লম্বা কৰি লাভ নাই, আপোনালোকে ইমান নাচোৱেই বৰ হ'ব। তো দিয়ক তেনেহ'লে আজিলৈ বাই বাই, টাটা। আকৌ লগ পাওঁ এটা নতুন ধামাকা ভিডিঅ'ৰ সৈতে। গুড নাইট। যেতিয়া ভিডিঅ'টো চাই হিচাপে লৈ ল'ব, গুড নাইট, গুড মৰ্ণিং কি হয়, হ'ব, বাই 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 বাই।